আমি আহি আহি পাই গলো এয়া জুবিনদার ঘর, খারগুলি ঘর। কনিষ্ঠ শিল্পী আপকামিং ৰোজা ফুল ডেডিকেশনৰ গছ পতি লৈছে শ্বট ল'বৰ কাৰণে কৰি আছো আমি কাম একেলগতে কৰি আছো। ভাল লাগিছে গোটেই ইউনিটটো। সদা মানে নেমটো কেৰেক্টাৰটো পাঠাদা আৰু ৰিয়েল নেমো পাঠাদা। হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল বুধিন এন্টারটেইনমেন্ট। পুনৰ স্বাগতম জনাইছো অন্য এটা নতুন বিহাইণ্ড দ্য সিন ভিডিঅ'লৈ। তো আমি এতিয়া আছো চিকমিক ষ্টুডিঅ', চিকমিক ষ্টুডিঅ'ত আছো। তো আমি এতিয়া শ্বুটিং কৰি আছো হৃদয় গান। আজি আমি হৃদয় গানত শ্বুটিং কৰিব আহিছোঁ। তো ইয়াতে আমাৰ ষ্টুডিঅ'ৰ কেইটামান চিন আছে, তো আমি সেই চিনকেইটা কৰিব যাম। তো আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। তো লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। হাই হাই, এইটো মেইন ষ্টুডিঅ'টো চিকমিক। রিং আছে, রিং আছে, রিং আছে, ইফালে রিসিভ করেছে। হ্যালো হ্যালো দাদা, অ্যামাউন্ট জুবিনদার গিটার নিলাম, কেনেকুয়া? বড়িয়া না? দুনিয়া দুনিয়া সৌভাগ্য সৌভাগ্য। ইয়া মোৰ কেমেৰাত কেপচাৰ কৰিবলৈ পাইছো যে সৌভাগ্য। আমি গৈ আছো বাৰলে, বাৰত শ্বুট আছে আমাৰ অলপমান। ৰাতিপুৱা বাৰত সোমাইছো, মদ আহি মানুহৰ নিচিনাকে খারগুড়ি লগ পামগে পাঠাটা। বাই বাই, লগ পাই। ডাইন ওয়ে ফ্লাট বার এটা আইসু বারত রাতি পয়। আমি মদ খাবলে নহয় কিন্তু শুটিং করবলে আইসু। এতে বহুত ছালিয়া রাস্তা রে, আমার সব আহি আছে। দিস ইজ বার। খেল চলি আছে, ফুটবল খেল আপোনালোকে চাইছেনে? আজি আমাৰ লাঞ্চত স্পেচিয়েল পৰ্ক আছে, আমাৰ বিজয় দিছে। আমি গলো আমি ঘৰৰ ভিতৰত ভাত চাত খালো। আমি চিন কৰিব লৈছো ইফালে। আমি আহিছো এতিয়া ব্ৰহ্মপুত্ৰৰ পাৰত শ্বুটিং কৰিবলৈ। এটা আমাৰ এই প্ৰমোৰ কাৰণে শ্বুট লৈ থকা হৈছে। কিন্তু কথাটো হ'ল কি, মানুহবিলাকে আহে ইয়াতে পূজা কৰিবলৈ, সেইকাৰণে এনেকুৱা পৰিৱেশটো পূৰা লেতেৰা কৰি থৈ যায়। এনেকৈ পূজা কৰি একো লাভ নাইতো, ইমানো অন্যায় কৰিবলৈ আহে, ইমানক পুঁজি কি লাভ আছে, নিজৰ পৰিৱেশটো বিনষ্ট কৰি গ'লে। এইয়া চাওক উদাহৰণ চকুৰ আগতে এই মানুহটো পেলাই থৈ গৈছে। চাওক এই কিবা হ'ল এই আমি আহি আহি পাই গলো এয়া জুবিনদাৰ ঘৰ, খারগুলি ঘৰ। পাব আমাৰ কনিষ্ঠ শিল্পী, কনিষ্ঠ শিল্পী আপকামিং। এইটো জন্ম হৈ এক্টিঙত আহি গল। ইফালে আমাৰ সৌজা ফুল ডেডিকেশনত গছ পতি লৈছে শ্বট ল'বৰ কাৰণে।
বন্ধু অকল ইয়াতে জুবিন দা ঘর আছে কিন্তু ঘরটো ভাঙি থৈছে কারণ জুবিন দা সাকে ইয়াত নতুনকে আকো ঘর বনাব তারা রেবিডলে চাইছিলে আগার স্মাইল ধুনিয়া হ্যাঁ ইয়াতে আমার হগল ছুটি তো কে আমি বয়স অকো ক্যাম্পক লাগি ক্যাম্পক লাগি গয়েছ এই অঙ্কুরে আমার এটা শুকই দেখছে মোর লগত আছে এতিয়া আমার পাঠদা পাঠাকটো আর গম পাইছে পাঠদা মানে নেম তো ক্যারেক্টার তো পাঠদা আর রিয়েল নেমও পাঠদা সো গুড ইন্টারেস্টিং তো পাঠদা দর্শকে ভাল পাইছে কমেন্ট নি পড়ি যদি গম পাইছো তো কি কবা আমার এটা 27টা এপিসোড আসলে গৈছে 27টা এপিসোডত আপোনালোকে যিমানখিনি মৰম দিছে তাৰ বাবে সকলোকে ধন্যবাদ জনাইছো আৰু আৰু আগলৈ আৰু মৰম দিয়ক আমাক আশীৰ্বাদ কৰিব যাতে আমি ভালকে আৰু কাম কৰি যাব পাৰোঁ আৰু কষ্ট কৰিব পাৰোঁ যাতে চিৰিয়েলখনে এটা বেলেগ এটা মানদণ্ডত আমাৰ থাকেগে এটা সময়ত সেয়াই আৰু গতিকে চাই থাকিব আমাৰ হৃদয়ৰ গান মোৰটো প্ৰথম চিৰিয়েলৰ লগত অভিজ্ঞতা সেইকাৰণে ভাল লাগিছে আৰু ভাল লাগিছে বুলি দেখি পেলাই যিখিনি ৰেছপঞ্চ পাইছো সেইখিনি পাই দেখি খুব ভাল লাগিছে গতিকে সকলোৱে চাই থাকক হৃদয়ৰ গান লৈ আমাৰো বহুত আশা আছে আপোনালোকৰ মাজলৈ আমি সোমাব বিচাৰোঁ আৰু হৃদয়ৰ গান প্ৰতিখন হৃদয়ৰ মাজত বাজি থাকক সেইটোৱে আমি বিচাৰোঁ সকলোৱে খুব কষ্ট কৰি কাম কৰিছে ইউনিটটো খুব ধুনীয়া ইমান পজিটিভ এটা এনভাইৰনমেণ্টত আমি এতিয়া সকলোবোৰ আছোঁ আৰু মই সেইটো চখতে সদায় এবাৰ অকণমান সময়ৰ কাৰণে হ'লেও মই চেটলৈ আহোঁ ভাল লাগে আৰু আপোনালোকে চাই থাকক নিশ্চয় আপোনালোকে আগলৈ ভাল পাব সকলোৱে কষ্ট কৰি ৰাইটাৰৰ পৰা আৰম্ভ কৰি প্ৰতিজন ব্যক্তিয়ে খুব কষ্ট কৰি কাম কৰিছে আপোনালোকৰ সকলোৰে পৰিয়ালৰ মাজত আমি সোমামগৈ সেইটোৱে আশা কৰিছোঁ এক্সেক্টলি চাই থাকিব আমাৰ হৃদয়ৰ গান কৰি আছোঁ আমি কাম একেলগতে কৰি আছোঁ ভাল লাগিছে গোটেই ইউনিটটো আৰু এতিয়া আমাৰ শ্ব' চিৰিয়েলখন লাহে লাহে এটা গ্ৰিপ লৈছে এইটো কৰিব আহিছো এইফালে আমাৰ গৈছে হিরো ফাইনালি আমাৰ ইয়াতে শ্বুটিং কমপ্লিট হৈ গল আজিলৈ ভিডিঅ'টো সামৰিম বুলি ভাবিছোঁ বন্ধুসকল কেইদিনমানৰ কাৰণে হৃদয় গানৰ পৰা মোৰ ভিডিঅ' পাই থাকিব কাৰণ আমি এইখন চিৰিয়েল কেইদিনমান শ্বুটিং কৰিম চ' আপোনালোকে চাই থাকিব বিহাইণ্ড দ্য চিন লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব যিসকল নতুনকৈ আহিছে তো বন্ধুসকল আজিলৈ বাই বাই এনে এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ বিদায়।